Hello viewers সকল Excel সিৰিজৰ 4th ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো এতিয়ালৈকে আমি শিকিলো যে Excel ইন্টাৰফেসটোত কি কি থাকে ইয়াৰ বেলেগ বেলেগ অপচনবোৰৰ কথা আমি শিকিলো ইয়াত কিমান ৰো থাকে কিমান কলম থাকে এই সকলোবোৰ কথা আমি শিকিলো গতিকে এতিয়া কথা আহিল যেতিয়া আপোনালোকে এটা Excel sheetত ডেটা এন্ট্ৰি কৰিব লেটস সে মই এটা ডেটা এন্ট্ৰি কৰিছো this is a test আৰু ইয়াত suppose মই 1 2 এনে ধৰণে অলপ ডেটা এন্ট্ৰি কৰিলো আৰু suppose মই এই ডেটাখিনি সেভ কৰিব বিচাৰিছো তেতিয়া মই কি কৰিব লাগিব সিম্পলি আপোনালোকে এই সুকত দেখিবলৈ পাইছে এটা সেভৰ বাটন বনাই থোৱা আছে ইয়াত আপুনি যদি ক্লিক কৰে তেতিয়া এটো সেভ হৈ যাব আৰু ইয়াত যদি আপুনি হোভাৰ কৰিব তেতিয়া দেখিবলৈ পাব ইয়াত কন্ট্ৰোল এস মানে ইয়াৰ শৰ্টকাটটো হৈছে আপুনি কন্ট্ৰোল দবাই যদি এস ক্লিক কৰে তেতিয়া এটো সেভ হৈ যাব কিন্তু লেটস সে ইনিশিয়ালি আপোনালোকে এক্সেল ফাইলটো য'ত ক্ৰিয়েট কৰিছিলে লেটস সে তাৰ বাদে আপোনালোকে বেলেগ এটা জায়গাত বা বেলেগ এটা ড্ৰাইভত আপোনালোকে সেভ কৰিব বিচাৰিছে এটা বেলেগ নাম দি তেনে ক্ষেত্ৰত আপোনালোকে ফাইললৈ যাব লাগিব আৰু ইয়াত চক সেভ এজ অপচনটো আছে গতিকে সেভ এজত যেতিয়া ক্লিক কৰিব ইয়াত দেখিবলৈ পাইছে আপোনালোকে ওৱান ড্ৰাইভ যদি আছে আপোনালোকে তাত সেভ কৰিব পাৰে বা আপোনালোকে যদি পিচিত সেভ কৰিব বিচাৰিছে তেনেহলে ব্ৰাউজ অপচনলৈ যাব লাগিব আৰু ইয়াত আপোনালোকে আপোনালোকৰ ড্ৰাইভও দেখিবলৈ পাব সি ড্ৰাইভ ডি ড্ৰাইভ এফ ড্ৰাইভ আৰু ইয়াৰ ভিতৰত আপোনালোকে যেটো ফোল্ডাৰ সেভ কৰিব বিচাৰে সেই ফোল্ডাৰটোলৈ গৈ আপোনালোকে ইয়াত ৰিনেম কৰিব পাৰে আৰু নাম দি আপোনালোকে সেভ কৰিব পাৰে আৰু তাৰ পাছত আপোনালোকে কাবলৈ সেন্ড কৰিব পাৰে এইখিনিতে এটা ইম্পৰ্টেন্ট কথা মই কৈ থওঁ যে যদি আপোনালোকে আপোনালোকৰ এক্সেল ফাইলটো 2013 বা 2016 ভাৰ্জনত আপোনালোকে ক্ৰিয়েট কৰিছে তেন্তে এনেকুৱা প্ৰবলেম হ'ব পাৰে যে আপুনি এক্সেল ফাইলটো সেভ কৰাৰ পাছত কাৰোবালৈ সেন্ড কৰিছে কিন্তু তেওঁ সেই এক্সেল ফাইলটো ওপেন কৰিব পৰা নাই কিয়নো তেওঁৰ ওচৰত এই নতুন এক্সেলৰ ভাৰ্জন গিটা নাই গতিকে তেনে ক্ষেত্ৰত আপোনালোকে ফাইলটো সেভ কৰোঁতে ইয়াত দেখিবলৈ পাইছে সেভ এজ টাইপ বুলি আছে এক্সেল ওয়াৰ্কবুক এটোত আপোনালোকে ক্লিক কৰি ইয়াত আপোনালোকে দেখিবলৈ পাব এক্সেল 97 2003 টেমপ্লেট সৰি এক্সেল 97 2003 ওয়াৰ্কবুক এই অপচনটো আপোনালোকে সিলেক্ট কৰিব লাগিব সিলেক্ট কৰি যদি আপুনি সেভ কৰে তেতিয়া সেই এক্সেল ফাইলটো তেওঁলোকে 2003 বা 97 ৰ পৰা যিখিনি ভাৰ্জন আছে সকলোতে তেওঁলোকে ওপেন কৰিব পাৰিব বা সেই ভাৰ্জনবোৰৰ লগত সেই এক্সেল ফাইলটো কম্পেটিবল হ'ব আৰু এটা কথা এক্সেলৰ যেটো এক্সটেনশন হৈছে হেতু হৈছে XLSX গতিকে এটো কথা এটা মনত ৰাখিব গতিকে আমি এতিয়া শিকিলো যে কি ধৰণে আপোনালোকে এটা এক্সেল ফাইল সেভ কৰিব পাৰিব এতিয়া নেক্সট কথাটো আহিল যে আপুনি কি ধৰণে এটা এক্সেল ফাইল ওপেন কৰিব এতিয়াতো মই এটা টেষ্ট ফাইল ক্ৰিয়েট কৰি দেখাইছো যদি আপোনালোকক সাপোজ কোনোবা এটা ডেটা সেন্ড কৰিছে তেনেহলে সেই ফাইলটো আপোনালোকে কি ধৰণে ওপেন কৰিব গতিকে ইয়াক ওপেন কৰা বেলেগ বেলেগ উপায় আছে সকলোতকৈ ইজি উপায়টো হৈছে যে আপুনি ফাইলটো যেতিয়া লোকেট কৰিব সাপোজ লেটস সে আপোনাক এটা পেন ড্ৰাইভত দিছে গতিকে পেন ড্ৰাইভটো যেতিয়া খুলিব তাত এটা এনে ধৰণৰ এক্সেলৰ ফাইল পাব বা আপোনালোকে যদি মেইলৰ পৰা সেভ কৰিছে তেনে ক্ষেত্ৰত আপোনালোকে এটা এনে ধৰণৰ ফাইল পাব আৰু সেই ফাইলটোত যদি আপুনি সিম্পলি ডাবল ক্লিক কৰিলে এই ধৰণে এক্সেল ফাইলটো ওপেন হৈ যাব আৰু দ্বিতীয়তে আপোনালোকে যদি এক্সেলটো এনে ধৰণে ওপেন কৰি লয় তেতিয়া আপোনালোকে ফাইললৈ যাব লাগিব আৰু ফাইললৈ গৈ ইয়াত চক এটা ওপেন বাটন আছে এটো যদি আপুনি ক্লিক কৰিব তেতিয়া দেখিবলৈ পাইছে ইয়াত ৰিসেন্ট যেটো ট্যাব আছে তাৰ আন্ডাৰত অলৰেডি আজি মই যিবোৰ এক্সেল শীট ওপেন কৰিছো হেবোৰ লিষ্ট হৈ আছে আৰু যোৱাকালি যিবোৰ মই এক্সেল শীট ওপেন কৰিছিলো হেতু আছে তাৰ আগৰবোৰ ওল্ডাৰ আন্ডাৰত আছে গতিকে ইয়াৰ পৰা সিম্পলি আপুনি এক্সেল ফাইলটো সিলেক্ট কৰি ওপেন কৰিব পাৰিব কিন্তু যেতিয়া আপোনাক কোনোবা এটা এক্সেল ফাইল নতুনকৈ সেন্ড কৰিব সেই এক্সেল ফাইলটো আপোনালোকে ৰিসেন্ট যেটো লিষ্ট আছে ইয়াৰ আন্ডাৰত নাপাব হেহে আপোনালোকে প্ৰথমতে সেই লোকেশনটোলৈ যাব লাগিব য'ত নেকি সেই ফাইলটো আপোনালোকে সেভ কৰি ৰাখিছে যদি সেই ফাইলটো আপোনালোকে ওৱান ড্ৰাইভত সেভ কৰিছে তেতিয়া সিম্পলি আপুনি ওৱান ড্ৰাইভলৈ যাব আৰু ইয়াত এনে ধৰণে আপোনালোকে এক্সেল ফাইলটো দেখিবলৈ পাব এইটো মই এটা ফাইল ক্ৰিয়েট কৰিছো টেষ্ট XLSX গতিকে এইটো আপুনি ক্লিক কৰিলে ফাইলটো ওপেন হ'ল এসক ওপেন হৈ গ'ল ঠিক একেদৰে আপোনালোকৰ যদি বেলেগ পিচিৰ কোনবা ড্ৰাইভত আপোনালোকে থৈছে তেনেহলে আপোনালোকে ব্ৰাউজ অপচনটোলৈ যাব লাগিব আপোনালোকৰ ড্ৰাইভও দেখিবলৈ পাব সি ড্ৰাইভ ডি ড্ৰাইভ ই ড্ৰাইভ এফ ড্ৰাইভ আৰু এই ড্ৰাইভৰ আন্ডাৰত আপোনালোকে য'ত সেভ কৰি ৰাখিছে সেই পাৰ্টিকুলাৰ ফোল্ডাৰটোলৈ গৈ আপোনালোকে যদি ফাইলটো ওপেন কৰে তেন্তে আপোনালোকে সেই ফাইলটো আপোনালোকৰ এক্সেলত আপোনালোকে ওপেন কৰি চাব পাৰিব গতিকে আশা কৰিছো ভিডিওটো আপোনালোকৰ বাবে হেল্পফুল হ'ল যদি ভিডিওটো চাই ভাল পালে তেনেহলে আমাৰ ভিডিওটো লাইক কৰিব চেনেলটো শেয়াৰ কৰি লওক আৰু মোৰ আগৰ ভিডিওবোৰ যদি আপোনালোকে চোৱা নাই সেইবোৰ চাব ইয়াৰ পৰৱৰ্তী ভিডিওবোৰত মই এক্সেলৰ ওপৰত আৰু ভিডিও আনি থাকিম আজিলৈ ইমানতে সামৰিছো আকৌ লগ পাম এটা নতুন ভিডিও বাই বাই